So hello guys, good morning. Apnalogo mor notun eta video loi swagatam janaisu. Welcome back to my YouTube channel Hitesh Vlog. Ratipo aise ma finally guru loi aisu. Guru pathar erali mili eta ghor le goisu. To ajino video to court keneke ki koru. To apnalogo nischoy dekhobole olop chesta korim. To apnaloke bhale ase. Iman kheni moron di joar babe apnalogor bahut dhonnobad janaisu. To finally mor aji beshi din hua nasile to 100 subscribe hoise. তো মই অলপ ভাল লাগিছে মনটো তো আপোনালোকক ইমান মৰম দি যোৱাৰ বাবে ধন্যবাদ বহুত ধন্যবাদ মানে কি আগলৈ যাতে মোক এনেকৈ মৰম দি গৈ থাকে তো তাৰে কামনা কৰিছো আজিৰ ওপৰত কি কৰো ভিডিওটো নিশ্চয় দেখাবলৈ চেষ্টা কৰিম ফাইনালি গৰু এৰাল দি আহি মোৰ লগৰ এজন ঘৰত পাই গলো এফালে ঘৰ যাম আৰু কচোন খবৰ কি খবৰ একদম মজা বিন্দাস মজা ন ভাত খালি নেকি খাই লৈ ঐ ইমান ৰাতিবা খাই দিলি যে আৰু কাম কৰিব লাগে ন ঠিকে আছে তো গাইজ যোৱাকালি টিং মাৰিলো কৈছিলোঁ যে এইটো ঘৰটো আমি পুৰা সন্ধিয়াই হৈ গ'ল আৰু টিং মাৰি শেষ কৰি দিলোঁ কাৰণ এইবোৰ আধাকৈ থোৱা বস্তু নহয় ন মাৰিলে সম্পূৰ্ণ কৰি দিব লাগে তো এইটোৱে যোৱাকালি টিং মাৰিলোঁ বহুত কষ্টও হ'ল বাট কি কৰোঁ টিং মাৰিলেতো কষ্ট হ'বই আৰু কিনো ক'ম তো এইটো মাৰিলে ফাইনেলি এইবিলাক অলপ গাঁঠিব আছে সিহঁতে কৰিব আৰু ভিতৰটো চাওক না পুৰা মকৰা জালেই হৈ আছে আৰু একদম চাং পতা তো এইকেইটা দেখিছে নিশ্চয় আজি দিনটো ক'ত কি কৰোঁ কেনেকৈ কটাওঁ দিনটো দেখুৱাবলৈ আপোনালোকক চেষ্টা তো গাইড চাই থাকিব আজি ডিউটি ক'ত যাবি ব্ৰো ঘৰতে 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 নেকি হয় নেকি কি ডিউটি কৰিবি আজি গাঁথনি আছে এটা গাঁথনি ন ঠিকে আছে বতৰো ইমান ভাল নহয় দেখোন ভিতৰত সোমাই ল'ম আৰু ভিতৰত ন টিং মাৰাটো হৈ গ'ল যেতিয়া আৰু ভিতৰত সোমাই লৈ মাৰিব বোলে আজি গাঁথনি ঠিক আছে গাইজ চাই থাকিব তো গাইজ ফাইনেলি গৰু দি মেলি গৈ আছোঁ ঘৰলৈ এতিয়া গৈ ভাত খামগৈ ভাত খাই মেলি আৰু ক'ত কি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি থাকিম তো এইফালে দেৰি যাওঁ মানে আমি গৰু এৰালিবলৈ অলপ দূৰ হয় তো এইটো গৈ আছোঁ যাওঁ ক'ত এনে ফুৰিব আহিছোঁ অলপ এনে ফুৰিব আহিছোঁ অলপ ক'ত ফুৰিবলৈ কি খাবলৈ গৈছোঁ বে এইটো আমাৰ এল বি ব্লগ চাই পুৰা ঝুলি আছে নে আমাক ভিডিঅ' কৰি যাওঁ দৌৰি দৌৰি এতিয়া চাই দেখিব আমাৰ এল বি ব্লগ চাই কি কৰি আছে পুৰা পুৰা ভিডিঅ'টো কি কৰি আছে কি কৰি আছে ক গান শুনি আছে ধুনীয়াকৈ একদম কি গান পা আজি নতুন লাগিছে যে নতুন লাগিছে এক বছৰ চোলা কি মাহৰ ক কিবা ক নাই একো নকওঁ ভিডিঅ' চিডিঅ' পুৰা বনাই আছে আৰু ন ভাই নাই বনোৱা ৰে আজি ষ্টাৰ্ট কৰিছোঁ খবৰ কৈ ইমান দিন লগে পোৱা নাই কি মানে তাকেতো বাইদেউ চবেই গম পাইছে ন মোবাইল যে হেৰালে তো নতুন ললো নতুনটো ডাইৰেক্ট কেছ দি ল'ব নোৱাৰো ন ইমান দামী মোবাইল তো কিস্তিত লৈছো যে কিস্তিটো মাৰিবই লাগিব এদিন হাজিৰা নকৰিলে নহয় বে গাইজ সেইকাৰণে আপোনালোকে সোনকালে ছাপৰ্ট কৰি যাওক সোনকালে মানে 1K কৰি দিয়ক হেল্ল' গাইজ মোৰ ভিডিঅ'টো চাই থাকিব এতিয়া ভাত খাব গৈ আছোঁ মানে কি আজি কামত আহিব লগা হ'ল তো কামত আহি আছোঁ দুদিনমান কাম কৰি আছোঁ তো কামটো কৰিবই লাগিব ন মানে কি এতিয়া মোবাইলৰ কিস্তিও দিব লাগে তাতে আৰু ঘৰখনৰো কথা থাকে ন তো এতিয়া কোনো মানুহ নাই যেতিয়া আৰু আছে চবেই কৰি আছে কাম বনবিলাক তো তথাপিও আৰু কামটোতো কৰিবই লাগিব কাম কৰিলেহে আৰু কষ্টৰ ফলটো পোৱা যায় ন তো সেইকাৰণে আৰু কাম চাম কৰি আছোঁ আৰু ঘৰতে থাকি এতিয়া বেকাৰকৈ তো ভিডিঅ'টো চাই থাকিবচোন আজি মানে কি গৰমটো দিছে মানে ৰাতিপুৱা বৰষুণ দিওঁ দিওঁ কৰিছিলে দুই এটোপাল পৰিছিলে বাট এতিয়া গৰমটো আহি গৈছে ইমান ধুনীয়া বতাহ মাৰি আছে ইয়াতে তো ইমান ধুনীয়া লাগিছে তো চাই থাকিব আৰু নেক্সট অহাকালিলৈ আমি ক'ৰবাৰ এটা যাম আপোনালোকেও চাই থাকিব সেইদিনাখন যে কৈছিলোঁ কালেকশ্যন উঠাই থকা সময়ত কৈছিলোঁ যে আমাৰ এফচু বিটিআৰৰ এফচু কমিটিৰ মানে কাৰিবিলৰ এমই স্কুলত ফিল্ডত মানে এখন ডাঙৰ মিটিং মানে আয়োজন কৰা হৈছে তো আপোনালোকক সকলোকে লগ পাম বুলি আশা কৰিছোঁ তো যি মিটিং হ'ব ন আমিও গৈ আছোঁ আপোনালোকক তাতে লগ পামগৈ তো বহুত ভাল লাগিব তো চাই থাকিব এতিয়া গৈ আছোঁ ভাত অলপ খাবলৈ তো গাইজ এতিয়া ভাত পানী খাই গৈ আছোঁ এইটো এইফালে এতিয়া আমাৰ দাদা এজনে মানে গাড়ী এখন আনি থৈ দিছে গুৱাহাটীৰ পৰা তো ডিউটি কৰি আছে তো আমাৰ এলজিনো কি কৰি আছে এপাক সোমাই যাওঁচোন এই ভাই কিয় গাড়ী
I'm here. Gahori pona aso. Gahori loge de bhat khab. Hey, see. Khami ni ke de bhat. Okale khami ni. Huh? Okale khami do. Mukdi bhi nai. Nidu. To khai বল খা যদি আগতে নিলি বুলি কলি আর কথম এতিয়া দিলে বুলি কলে না হল বাবে ও নাই দি আকো বলে হি গাহরি বানাইছে আকো বলে হি গাহরি বানাইছে এটা তার মামি খুদিছে যে মামি হল নাই মই ইয়া কথা দিছ বলাবো কি অর্ডার দিছ বলাবো দিছ আগো গাহরি তো গাহরি কি মান আনিলে জি ক গাহরি 1 কিলো আনিছো 300 টাকা দি ডিল বালে সেন্টার অফ পা এতিয়া মামি বানাই আছে বিন্দাকে খাম এতিয়া হয় নেকি তো কি লগত বানাইছ I'm not going to be able to do this. কাম যাব লাগিব না তো চাই থাকিব কেটা ঘটলি ক গাইস ও গাইস বলে গাইস কেটা ঘটলি ক সিঙ্গল কে ঘটিছে বাট এতে লাগে সম্পূর্ণ হয় না ন ভাত খাওয়া ব্রেকিং টাইম আজি আজি কিমান কইলি ক কাম আজি কাম ফাইনালি খিড়কি লেভেল ইটা গাঠি থৈছো গাইস ই মানে পয়সা পুরা ঘটি আছে মানে কি আর ভাই আমার ধনী হয়ে আছে ধনী ধনী আমি ভাই ফুটফাটা দেখিবা একদম BMW কোন মাতকার সাজগার না হবে BMW মাতকার সাজগার না পুরো একদম ভালো হইবো বেরুল ইটু হইবো সে আমি ইটু হইবো ইটু পুরা নিউ পুরা নিউ কি কি ভাত খাটি খালি ভাত বর্তমান হাতে দি খাইছো সবজি সবজিটো হল ডালি বনাইছিল আর আকো খরু আলু গুটি আলু যে খরু আলু ভাজি এটু আর বিন ভাজি গাহৰি আজি নাই মানে কি কাম কৰাত গাহৰি খালে গাটো দুৰ্বল বনাই দিয়ে গাহৰি যেতিয়া কাম নকৰে ন ফ্ৰী টাইম থাকে তেতিয়া খাব লাগে ইনে যদি মানে গাহৰি খাই আজিকালি লাভ নাই কাৰণ আজিকালি গাহৰিৰ পুৰা মেডিচিন মেডিচিনৰ দ্বাৰা ডাঙৰ হয় এই গাহৰি পইচাটো ই নিজে মেডিচিন দিয়েতো সেইকাৰণে মেডিচিনৰ কথা কৈছে আৰু যোন নেকি গাহৰি এক বছৰত মানে কি এক বছৰ ডাঙৰ হ'ব লাগে সেইটো গাহৰি ছমাহত ডাঙৰ হয় পাঁচ মাহত ডাঙৰ হয় পাঁচ মাহত ডাঙৰ হয় গাহৰিটো কেনেকুৱা হ'ব তাকেতো ডেঞ্জাৰেছ হ'ব কি খুৱাব লাগিব শুকান মাছ ঠিক আছে চাই থাকিব তো এইটো মশলা পানী দি থৈছোঁ এইটো পানী দি থৈছোঁ এইটো ফ্ৰণ্ট চাইড হয় এইটো ফ্ৰণ্ট চাইডৰ হয় ফ্ৰণ্ট চাইডৰ পৰা খিৰিকি নহয় ন ইয়াতে মাজৰ ৰুম যেতিয়া আৰু খিৰিকি নহয় গতিকে ইয়াকো গাঁঠা হ'ব আজি এই দুটা গাঁঠিম তো এইটো পূৰা আমি আজি দুজনে বিন্দাছ কাম কৰি আছোঁ
বতৰ এটা ধুনিয়া কৰিছে চাই থাকিব নেক্সট আকৌ দুটা পাৰ্টিচিপেণ্ট আছে এই পাৰ্টিচিপেণ্ট দুটাটো গাঁঠিব লাগিব এক বেগৰ মচলা বনাই লৈছোঁ তো গাঁঠি থাকিম আৰু সময় হোৱালৈকে তো গাইজ আমি ফাইনেলি কামটো ছুটি কৰিলোঁ এতিয়া মচলাও শেষ হ'ল আৰু সময়ো হ'ল এতিয়া ছুটি কৰা তো এইটো আজি এইটো থাকিল অলপ আৰু এইফালে অলপ থাকিল তো বাকী নেক্সটত দেখুৱাম এইটো সম্পূৰ্ণ হোৱাটো বাকী এতিয়া পোষ্ট ঢালিব আছে এইটো কেতিয়া ঢালোঁ এতিয়া ক'ব পৰা নাই তো গাইজ এতিয়া মানে কি কাম চাম ছুটি কৰি এতিয়া আহি গ'লোঁ মানে মই ঘৰ যোৱা নাই ডাইৰেক্ট গৰু আনিব যাওঁ গৰুটো বহুত দূৰত দিয়া আছে যেতিয়া গৰুটো লৈ আহোঁগৈ গৰু লৈ আহি মেলি ঘৰত যাম আৰু তো সময় কেইটা বাজিছে জানো এতিয়া চোৱা নাই চাৰে চাৰিটামান হ'ল চাগে তো আজি আজিৰ দিনটো এনেকৈয়ে গ'ল আৰু একদম টুক টাককৈ গ'ল তো আজি ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম তো ইয়াতে কথা এটা ক'ব বিচাৰোঁ যে আপোনালোকে যদি মোৰ চেনেলৰ নতুন হয় তো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে যিকোনো ভিডিঅ' মই নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত খিটিংকৈ বাজি উঠে যে বৰ বেছি দীঘল নকৰোঁ আজি ইমানতে সমাপ্ত কৰোঁ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ সোনকালেকৈ দেখিবলৈ পায় তো ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰোঁ তো আপোনালোকে মৰম দি যাব ময়ো নতুন নতুন ভিডিঅ' বনাবলৈ আপোনালোকৰ ওচৰত সাহস পাম তো আজিলৈ ভিডিঅ'টো বাই বাই নেক্সট অন্য এটা ভিডিঅ' একদম বেলেগ হ'বগৈ আছে মানে তো কোনোদিনে তেনেকৈ জেগাত গৈ পোৱা নাই আৰু সেইদিনাখনেই অহাকাইলৈ সেইটো হ'ব তো সেই জেগাত গৈ ভিডিঅ'টো বনাবলৈ মই চেষ্টা কৰিম কিমান পাৰোঁ আপোনালোকৰ আগত দেখুৱাবলৈ তো ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ বাই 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 থেংক ইউ